হেল্ল' এভ্ৰি ৱান দিছ ইজ অজিত ৱেলকম বেক টু চাফ লেণী দশম বিলে আজিৰ ভিডিঅ' আমি তোমাৰ যুৱচিন চেট অঁ তাকে দেখিবা ইয়াতে আমাৰ যপিক অঁ যে দৰখা যা তোমাৰ বোৰ্ড পৰীক্ষাৰ আচিব তাক আমি আলোচনা কৰিব সৰ্বপ্ৰথমে আমি তোমাৰ যদি কুৱেন চেট কু দেখা তাৰপিছত জানিব পাৰিবা যে তোমাৰ সাহিত্যৰে মুখ্যতঃ শে মাৰক ৰ প্ৰশ্ন আচিব অ'কে এই শহেৰু পিলা মানে অ তোমাৰ য'ত পচাছ মাৰ্ক ৰ তোমাৰ মুখ্যতঃ এম চিকু কোচ্চনটো আচিব আ পচাছ তোমাৰ চবজেক্ট পেপৰ্ৰ আচিব আচিব নব্জেক্ট পেপৰ্ৰ আচিব ঠিক আছে আউজেক্ট কোচ্চন যি আছে পিলা মানে সেই দেখ এক নম্বৰ কোৱশ্চিন তাৰপৰা দুই নম্বৰ কুৱশ্চন ইয়াতে তিনি তাৰপৰা চাৰি চাৰি নম্বৰ কোচ্চিৰে পিলা মানে গোটেই লেটৰ ৰাইট আচিব গোটেই আপ্লিকেচন ৰাইটিং আচিব চিঠি লেখিবা আও দৰখা লিখিব বা দৰখা ৰো পাঁচ মাৰ্ক আচিব পাখা পাখি শহেটি ওয়ার্ড লেখা দিয়ে আপ দিটা তুমি আপ্লিকেসন বা দরখা দিয়ে তা যে কোন গোটে লেখা হয়ে পূর্ণ আমি এসএ রাইটিং লেটর রাইটিং বিষয়ে ডিসকস করছে আজের ভিডিওরে আমি আপ্লিকেসন রাইটিং বিষয়ে আলোচনা করা যা কি তুমি পাঁচ মার্ক দে বহু সাহায্য করব ঠিক আছে তো কোণ দরখা পড়ি দরকার যে দরখা লেখবার কৌশল কণ কোণ অটে কিপর দরখা আমি লিখবা যা আমি ভালো মার্ক পাইপার দেখ পেল তুমাৰ যাওঁ যাৰ্ক আচিব দৰখা সেই পিলা মানে তুমি অতি ইজিলি কেতিয়া মূৰ্খ পিলা হেলেম তিনি মাৰ্ক নি আচিব যদি ভাল পিলা হৈ থাকিব টিকে বেছি বি নাই তো আৰামছে এক মাৰ্ক নি আচিব তোমাৰ চাৰি মাৰ্ক আৰামচে পলাই আছিব পাঁচ ৰ কেতি তাক আমি ডিছকচ কৰিবা দেখ তো দৰখাস্ত লিখিব মুখ্যতঃ সেই তিনোটি বিভাগ থাকে কণ কণ ন প্ৰথমে হ'ব প্ৰাৰম্ভ ইপৰা আচিব তোমাৰ প্ৰসংগ অৱতাৰণা তাৰপৰা আচিব পাৰিমাপ্তি যাৰম্ভ ষ্টেজ অঁ পিলা মানে আকৌ যদি ভাল ভাৱে লিখিদব এ তুমাক পাখা পাখি দুই মাৰ্ক মিলিবোৰ পাৰিমাপ্তি অঁ পাৰিমাপ্তিতি যদি উচিত ঢংগৰে লিখি পাৰিব আপোনাৰ তোমাক মিলিব এক মাৰ্ক তো এই দুই মাৰ্ক আৰু এই মাৰ্ক দুই এক কেতিয়া ন তিনি মাৰ্ক আই তিনার্ক আনবাটা বহু ইজি অটে যদি টিকি ভালো হয়েত মানে ভাল পিলা হয়ে তো টিকিয়ে ভালসে যদি প্রসঙ্গ অবতারণাগুলো লেখিদব তো আরামসে এক কিংবা এক অধে মিয তোমার চারি আর চার অধে মার্ক আনিপার পাঁচ রু ঠিক তো আমার যে প্রারম্ভ স্টেজ রাখা সেখ্যত কেখবা যা দ্বারা আমি দুই মার্কর সম্বোধন স্থান তারিখ সম্বোধন স্থান তারিখ এত জিনিস আমি লেখা তো কিপর লেখা

আ ব্লক উন্নয়ন অধিকারী য মন্ডল উনেন অধিকারী সি তো এমি লেখি যে মাননীয় শ্রীযুক্ত মন্ডল উন্নয়ন অধিকারী এটার মন্ডল উন্নয়ন অধিকারী বদলের ব্লক উন্নয়ন অধিকারী লিখিপার তা তলুক যেহেতু ব্লক উন্নয়ন অধিকারী বা বিড নিহে গোটে ব্লক রু বিলং তো ব্লকর না লেখব তাপরে জেলার না ওকে আঠার যে মহোদয় লেখা হয়েছে এটা লিখবার কবশ্যক তো মাননীয় শ্রীযুক্ত গোষ্ঠী উন্নয়ন অধিকারী বা মন্ডল উন্নয়ন অধিকারী বা ব্লক উন্নয়ন অধিকারী যা বিপার তা তেল ব্লক আও জিলা ঠিক আছে তাপরে সর গ্রাম পঞ্চায়েত সরপঞ্চ জিয়াতে এটা লিখে পড়বে তাপরে আসা বিষয় বিষয় কখন অনেক না এই গাঁরে এই গাঁ জায়গার তোমার নিজ গাঁ না বি আড করে পাব নলকূপ বসাইব নিমন্তে বা বসেবাই বা বসাই বা নিমন্তে নসাইব আবেদন এমিতে লেখিপার লিখলাপরে এটা গোটে এই প্রকার ব্রাকেট যদি দাবো বহু বড় তা আসলে তোমার মহাশয় এইটা আমার যি মধ্যৱৰ্তী টপিক অঁ তাহাঁতা না প্ৰসংগ অৱতাৰণ যোন দুই মাৰ্ক ৰ অটে এতি যদি ভাল ভাৱে লিখিব তো এতিয়া মানে আৰামছে এক কি দুই আনি পাৰিব আৰু শেষ ৰপ্তি এতিয়া যদি ঠিক চে লিখিদ তুমি মিলিব একমাৰক ঠিক অঁ তো আগ আমি প্ৰসংগ কোনো দেখিব মানে যি বড়ি অঁ যাওঁ প্ৰসংগ অৱতাৰণ কোৱা যায় তাক দেখিবা তাৰপিছত পাৰি দেখিবা দেখ কেমি লেখাগলা মহাশয় এইশয় কা কোৱা যি ନା ଯେଉଁ ଆମର ଗୋଷ୍ଠୀ ଉନ୍ନୟନ ଗୋଷ୍ଠୀ ଉନ୍ନୟନ ଅଧିକାରୀ ଅଛନ୍ତି ବା ବିଡ଼ିଓ ଅଛନ୍ତି ତାଙ୍କୁ ଏଠାରେ ମହାଶୟ ବୋଲି କୁହାଯାଇଛି ବିନମ୍ରର ସହିତ ଆମେ ମଣପଡ଼ା ଅର୍ଥାତ ଗାଁର ନାଁ ଲେଖା ହେଇଛି ମଣପଡ଼ା ଗ୍ରାମର ଗ୍ରାମବାସୀଗଣ ନିମ୍ନକ୍ତ ପ୍ରସଙ୍ଗ ପ୍ରତି ଆପଣଙ୍କର ସଦୟ ଦୃଷ୍ଟି ଆକର୍ଷଣ କରୁଅଛୁ ଆମ ଗ୍ରାମଟି ମଣପଡ଼ା ଗ୍ରାମ ପଞ୍ଚାୟତର ଅବସ୍ଥିତ ଏହି ଗ୍ରାମରେ ପାଖାପାଖି ଛଅଶହ ଲୋକ ବାସ କରନ୍ତି ତ ସେହି ହିସାବରେ ନିଜ ଗାଁରେ ତମର ଯେତେ ଲୋକ ଥିବେ লিখি পাৰিব কিন্তু মনে ৰখ এইটাই একজেক্ট নম্বৰ হ'বাৰ আৱশ্যক নাই কাই যায় তোমাৰ গাঁৱৰ গণু নাথাকে হেল্লি তো এই চবৰে শুনি কিছু অসুবিধা নাই সেনাৰ নীতিদিনিয়া ব্যৱহাৰপৰাই গ্ৰামৰ শেষ ভাগেৰে যে বড় পুষ্কৰিণটি ৰ খৰাদিনে প্ৰায় শুকি যায় এতিয়া দেখ কণ কৰা নিজ গাঁৱৰ লোকসংখ্যা লিখিলা নিজৰ সমস্যা কুকু লেখা হ'ল যে কম সমস্যা হ'ল আৰু তাৰ সমাধান কিপৰিব এপৰ কি গাঁৱৰ দুইটি কুঁৱৰ জলপতন বহু তলকু চলি যায় যা দ্বাৰা কোন হ'ব ন খৰাদিনে জলভাব দূরীভূত করিবার তাহা সমর্থ হয়ে পুর না জলবি গ্রামের আবালা বৃদ্ধ বনিতা তা দেখো কে ওয়ার্ড লেখা হল আবা বৃদ্ধ বনিতা বিষয়ে আবাড় বৃদ্ধ বনিতার অর্থ হচ্ছে ছোট পিলাটা বুড়া পর্যন্ত তাকে আবালা বৃদ্ধ বনিতা কুয়া যায় গ্রামের আবা বৃদ্ধ বনি তা নাহি নষ্টকর সম্মুখীন হোক এপরিকি এই জলভাব যোগ বিভিন্ন প্রকার মারাত্মক রোগরে পড়ে নিহ গ্রামবাসী গণ দুঃখ মত ভোগ দুঃখ কষ্ট ভোগান্ত এ ভাবে অনুরোধ কি ଆପଣ ଆମ ଗ୍ରାମର ସମସ୍ୟା ସମ୍ପର୍କରେ ସତ୍ୟାସତ୍ୟ ଅନୁସନ୍ଧାନ କରି ନଳକୂପଟିଏ ଖୋଳାଇବା ପାଇଁ ସଦସ୍ୱୀକୃତି ପ୍ରଦାନ କଲେ ଆମେମାନେ ଚିର ଉପକୃତ ହେବୁ ଠିକ୍ ଅଛି ତା'ପରେ ଆପଣଙ୍କର ବିଶ୍ୱସ୍ତ ତା'ପରେ ମଣପଡ଼ା ଗ୍ରାମର ଗ୍ରାମବାସୀ ବୃନ୍ଦ ତା'ପରେ ପାଞ୍ଚ ଛଅ ଜଣର ଲୋକର ନାଁ ଲେଖିବ ଆଉ ଏଠାରେ ଗାଁର ନାଁ ଆଉ ଯେଉଁ ଯେଉଁ ଦିନ ବିଡ଼ିଓଙ୍କୁ ଚିଠି ଦିଆଯିବ ସେଇ ଡେଟ୍ଟା ଏତିକି ଲେଖିବ ଠିକ୍ ଅଛି ତ ଏତିକି ଲେଖିଲେ ତୁମେ ଆରାମସେ ଭଲମାନେ ଆଣିପାରିବ

এমনিতে বেলা কুশন আসছি কিন্তু নলকূপ খন নিমন্ত্রি টপিক নেই আসছি তো দেখো দুই হাজার তেইশ আসছিল দুই হাজার বি আসছিল দুই হাজার আসছিল দুই হাজার দশ দুই হাজার আট টপিক লা নলকূপ খন নিমন্ত জায়গায় বিডিওঙ্ পাখু কিছু জায়গায় জেলাপাল এমনি তো ভাবপার এটা কত ইম্পর্টান অটে ওকে সেকেন্ড বিদ্যুৎ সংযোগ নিমন্তে ওকে বিদ্যুৎ সংযোগ নিমন্তে জন পাখু লেখা যাব

অ'কে নলকূপ খনন বিদ্যুৎ সংযোগ নিমন্তে আৰমতি কৰিব তিনিটা অনুক্ট কৰিব ভিডিঅ'টো কিপুৰি লাগিলে নিহাতে কমেণ্ট চেকচনৰে কমেণ্ট কৰিব ভাল লাগিছে নিহাটো লাইক কৰিব চেনেলটো সবসক্ৰাইব কৰিব থেংক ইউ থাকু সো মচ